नमस्कार बंधु सकल मैं प्रदीप आपन लोग नलेज इज भार्च्यू बंधु सकल आज भिडियो जथेष गुरुत्वपूर्ण हम कारण आज आम अक्टूबर माह सम्पूर्ण करेन्ट अफेयर्स कवर करम गति के भिडिओ आपल कमप्लीट चाह कारण विभिन्न धरण कम्पिटेटिव एग्जाम जेने आसाम पुलिस रेलवे एस एस सी बैंकिंग सेक्टर विभिन्न परीक्षा समय यार प्रश्न आबलिया आए तो बोलो पलम नक आज भिडिओर मूल प्रश्न समूह आम आलोचना करूँ सब प्रथम जी प्रश्न जे इंडियाज रैंक इन ग्लोबल हांगार इंडेक्स जी एच आई 2021 2021 सन इंडियाज इंडियार रैंक की आसिल ग्लोबल हांगार इंडेक्स इंडियार रैंक आसिल 101 आउट ऑफ 116 कंट्रीज 116 खन देशर भितर भारत रैंक की आसिल 101 आसिल ग्लोबल हांगार इंडेक्स आम जो जो माह जो बस चाँ 2020 आम भारत रैंक आसिल 94 आरो एई बसर की होई गोल 94र पर इंडिया स्लिप करिले किमानत 101 लई आरो एतिया एई बसरत भारते बांग्लादेश पाकिस्तान नेपाल एबुर देखर पर पिसुवाय गयसे गतिके एटु आमार कारणे एटा बेया खबर बुली आमी कबो लागिबो मनत राखिबो इंडियास रैंक इन ग्लोबल हांगार इंडेक्स 101 द्वितीय क्वेश्चन ग्लोबल फूड सिक्योरिटी इंडेक्स 2021 71 राष्ट्रर भितरत भारतर पोजिशन होइसे 71 এটো হইছে গ্লোবেল ফুড সিকিউরিটি ইন্ডেক্স 2021 হেটো মনত রাখিব হেনলি পাসপোর্ট ইন্ডেক্স 2021 অত ইন্ডিয়ার র‍্যাঙ্ক হইছে 90 2021 এর হেনলি পাসপোর্ট ইন্ডেক্সত ভারতে 90 তম স্থান দখল করিবলৈ সক্ষম হইছে আৰু এটো যদি আমি চাও এই ক্ষেত্ৰত জাপান সিঙ্গাপুর এই দুখন দেখে শীর্ষ স্থান দখল করিবলৈ সক্ষম হইছে ভারতৰ স্থান যেহেতু 90 গতিকে কি করা হয়েছে জি জি মানে ভারতৰ যিসকলৰ ভারতৰ পাসপোর্ট হোল্ডার যিসকল আছে তেওঁলোকক 58খন 58খন কান্ট্রি ভিসা ফ্রি ভাবে ফুরিবলৈ অনুমতি প্রদান করা হয়েছে নেক্সট দিছে 51 দাদা সাহেব ফালকে অ্যাওয়ার্ড 51তম যেটো দাদা সাহেব ফালকে অ্যাওয়ার্ড সেই অ্যাওয়ার্ড কোনে লাভ করেছে সুপারস্টার রজনীকান্ত দক্ষিণ ভারতৰ সিনেমা জগতৰ মহানায়ক যিগৰাকী আছে রজনীকান্ত আমি সকলোৱে জানো তেখেত কি হৈছে 51 দাদা সাহেব ফালকে অ্যাওয়ার্ড লাভ করিবলৈ সক্ষম হৈছে দিল্লীত অনুষ্ঠিত হৈছিল 67th দিল্লীত কি অনুষ্ঠিত হৈছিল 67th ন্যাশনাল ফিল্ম ফেয়ার যিটো সেরিমনি অনুষ্ঠিত হৈছিল তাত 51 দাদা সাহেব ফালকে অ্যাওয়ার্ড রজনীকান্তে লাভ করিবলৈ সক্ষম হৈছিল দাদা সাহেব ফালকে আপোনালোকে সকলোৱে জানে যে ভাৰতীয় সিনেমাৰ জন্মদাতা বুলি কোৱা হয় তেখেতক দাদা সাহেব ফালকে রিতেশ চৌহান অ্যাপয়েন্টেড এজ নিউ সিইও অফ পি এম ফসল বীমা যোজনা রিতেশ চৌহান কি হয়েছে অ্যাপয়েন্ট করা হয়েছে পি এম ফসল বীমা যোজনাত রিতেশ চৌহানক সিইও হিসাবে অ্যাপয়েন্ট করা হয়েছে চিফ এক্সিকিউটিভ অফিসার হিসাবে অ্যাপয়েন্ট করা হয়েছে মনত রাখিব যে পি এম ফসল বীমা যোজনা যেটো এইটো 2016 চনত কি করা হয়েছিল লঞ্চ করা হয়েছিল পি এম ফসল বীমা যোজনা এইটোর দ্বারা কি করা হয় যিসকল খেতিয়ক আছে এই খেতিয়কসকলৰ অগ্ৰগতিৰ কাৰণে বিশেষকে ঋণৰ ব্যৱস্থা কৰা হয় পি এম ঋণৰ যোগান ধৰা হয় পি এম ফচল বীমা যোজনাৰ মাধ্যমত নেক্সট এয়াৰ মাৰ্শাল সন্দীপ সিং এপইণ্টেড এজ দ্য নিউ ভাইচ চিফ অফ ইণ্ডিয়ান এয়াৰ ফৰ্চ যথেষ্ট গুৰুত্বপূৰ্ণ এয়াৰ মাৰ্শাল সন্দীপ সিঙক কি কৰা হয় এপইণ্ট কৰা হয় ভাইচ চিফ হিচাপে ইণ্ডিয়ান এয়াৰ ফৰ্চ ইণ্ডিয়ান এয়াৰ ফৰ্চৰ পৰা আৰু কিছুমান প্ৰশ্ন যে ভাৰতৰ যিটো এয়াৰ ফৰ্চ অৰ্থাৎ বায়ুসেনা দিৱস কেতিয়া পালন কৰা হয় 8 অক্টোবৰ তাৰিখে ভাৰতীয় বায়ুসেনা দিৱস পালন কৰা হয় আৰু ভাৰতীয় বায়ুসেনাৰ যিগৰাকী চিফ সেই চিফগৰাকী কোন বিবেক ৰাম চৌধুৰী মনত ৰাখিব বিবেক ৰাম চৌধুৰী হৈছে ভাৰতীয় বায়ুসেনাৰ চিফ নেক্সট কুৱেশ্যনটো লম অমিতাভ চৌধুৰী ৰি এপইণ্টেড এজ চিইও ইন এক্সিছ বেংক অমিতাভ চৌধুৰীক কি কৰা হয় ৰি এপইণ্ট কৰা হয় অৰ্থাৎ তেওঁ আগতো আছিল চিইও হিচাপে এক্সিছ বেংকৰ চিইও হিচাপে ৰি এপইণ্ট কৰা হয় অমিতাভ চৌধুৰীক কে এল ৰাহুল এপইণ্টেড এজ দ্য ব্ৰেণ্ড এম্বেচেডৰ অফ ৰিয়েলমি ৰিয়েলমি যিটো চাইনিজ স্মাৰ্টফোনৰ ব্ৰেণ্ড আছে তাৰ ব্ৰেণ্ড এম্বেচেডৰ কোন কাক নিয়োগ কৰা হয় কে এল ৰাহুল ভাৰতীয় ক্ৰিকেট দলৰ এগৰাকী খেলুৱৈ কে এল ৰাহুলক কি কৰা হয় এপইণ্ট কৰা হয় চাওক যিমানখিনি পাৰিছো কেটাগৰী ৱাইজ ভাগ কৰিবলৈ যত্ন কৰিছোঁ এইখিনি যিমানখিনি আমি পঢ়ি আছোঁ খালি এপইণ্ট কৰাৰ বিষয়তে পঢ়ি আছোঁ যাতে আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহয় 9নম্বৰ কুৱেশ্যনটোৱে কৈছে সজ্জন জিন্দাল এপইণ্টেড এজ চেয়াৰমেন অফ ৱৰ্ল্ড ষ্টীল এছ'চিয়েশ্যন ৱৰ্ল্ড ষ্টীল এছ'চিয়েশ্যনৰ চেয়াৰমেন হিচাপে সজ্জন জিন্দালক কি কৰা হয় এপইণ্ট কৰা হয় বি চি পাটনায়ক এপইণ্টেড এজ এম ডি অফ এল আই চি এল আই চি আমি জানো লাইফ ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যন যিটো জিন্দগীকে চাদবি জিন্দগীকে বাদবি ইয়াৰ
এমডি হিসাবে অর্থাৎ ম্যানেজিং ডাইরেক্টর হিসাবে কাক অ্যাপয়েন্ট করা হয়, বিসি পাটনায়কক অ্যাপয়েন্ট করা হয়। আইএএস অফিসার অমিত খারে অ্যাপয়েন্টেড এজ দ্য অ্যাডভাইজার অফ পিএম নরেন্দ্র মোদী। পিএম প্রধানমন্ত্রী নরেন্দ্র মোদীর কি করা হয়, অ্যাডভাইজার অর্থাৎ পরামর্শদাতা হিসাবে অ্যাপয়েন্ট করা হয়। আইএএস অফিসার অমিত খারেক অ্যাপয়েন্ট করা হয়, আইএএস অফিসার অমিত খারেক পিএম নরেন্দ্র মোদীর এডভাইজার হিসাবে অ্যাপয়েন্ট করা হয়। আর সেইটার মনত রাখব, তেখেতক কন্ট্রেকচুয়াল বেসিসে অ্যাপয়েন্ট করা হয়েছে 2 বছরের কারণে, কন্ট্রেকচুয়াল বেসিস 2 বছরের কারণে। নেক্সট, সিএসকে উইন্স আইপিএল ট্রফি এগেইনস্ট কেকেআর। চেন্নাই সুপার কিংয়ে কি করেছে, কলকাতা নাইট রাইডার্সর বিরুদ্ধে আইপিএল ট্রফি, যেটা আইপিএল ইন্ডিয়ান প্রিমিয়ার লীগর যে ট্রফি, সেই ট্রফি জয়লাভ করবলে সক্ষম হয়েছে। আর মনত রাখব, চেন্নাই সুপার কিংয়ের এইটো ফোর্থ ট্রফি। স্মৃতি মন্ধনা বিকাম দ্য ফার্স্ট ইন্ডিয়ান ওমেন ক্রিকেটার টু স্কোর এ টেস্ট 100। টেস্ট ক্রিকেটত 100 করা, সেঞ্চুরি করা প্রথম ভারতীয় মহিলা হিসাবে কোন পরিচিতি লাভ করে, স্মৃতি মন্ধনায়। অস্ট্রেলিয়ার ভূমিত অস্ট্রেলিয়ার বিরুদ্ধে এই খেল হয়েছিল, আর সেই খেলটো আছিল পিঙ্ক বল, মনত রাখব পিঙ্ক বল টেস্ট ক্রিকেট সেটা আছিল, আর এই খেলত স্মৃতি মন্ধনায় প্রথমতে সেঞ্চুরি করেছিল। রেসলার আনশু মালিক বিকাম দ্য ফার্স্ট ইন্ডিয়ান ওমেন হু রিসিভ সিলভার মেডেল ইন 221 ওয়ার্ল্ড রেসলিং চ্যাম্পিয়নশিপ। 2021 ওয়ার্ল্ড রেসলিং চ্যাম্পিয়নশিপত সিলভার মেডেল জয় করা প্রথম ভারতীয় মহিলা কোন, প্রশ্ন আহিব পারে, তেখেত হইছে আনশু মালিক। আনশু মালিক ভারতের প্রথমগারী রেসলার যিয়ে কি করেছে, ওয়ার্ল্ড রেসলিং চ্যাম্পিয়নশিপ 2021 সিলভার মেডেল তেখেতে লাভ করেছে। তারপর ফেবিও কোয়ার্টারারো উইন্স 221 মোটর জিপি ওয়ার্ল্ড চ্যাম্পিয়নশিপ। 2021 মোটর জিপি ওয়ার্ল্ড চ্যাম্পিয়নশিপত কোনে জয়লাভ করে, ফেবিও কোয়ার্টারারো, স্পেলিংটো অল্প মনত রাখব, অল্প টান হব পারে, ফেবিও কোয়ার্টারারো। নেক্সট, মহারাষ্ট্রস আলিবাগ হোয়াইট অনিয়ন গেটস জিআই ট্যাগ। 2021 সনত এই ট্যাগ লাভ করে, জিআই ট্যাগ লাভ করে। প্রথমতে আমি বুঝু জিআই ট্যাগ নু কি, জিআই ট্যাগ হচ্ছে জিওগ্রাফিক্যাল ইন্ডিকেশন, কোনো একটা বস্তুর কোনো একটা প্রোডাক্টর কি বুঝায় সেইটো ইউনিকনেস, যে সেই ইউনিকনেসক প্রকাশ করে জিআই ট্যাগর মাধ্যমত, জিওগ্রাফিক্যাল ইন্ডিকেশন, বিভিন্ন বস্তুয়ে জিআই ট্যাগ লাভ করে। মহারাষ্ট্রের আলিবাগর যে হোয়াইট অনিয়ন আছে সেইটার একটা ইউনিকনেস আছে, একটা অন্যতম, সেইটার অন্যতম একটা টেস্ট আছে, যেটা নাকি হেলথের কারণে যথেষ্ট ভাল, গতি কি করব নয়, বেলেগ কোনো ঠায়ে সেই অন্য হোয়াইট অনিয়নক মহারাষ্ট্রের আলিবাগর নাম লয় বেচিব নোৱাৰে। তেনেকুৱা বিভিন্ন বস্তু কোনো এটা ঠাইৰ কাৰণে ফেমাছ হৈ পৰে, যেনেকুৱা ধৰক আমাৰ অসমৰ যিটো ডিমা হাছাও ঠাইখন আছে, এই ডিমা হাছাওত এক বিশেষ সুৰা প্ৰস্তুতৰ কাৰণে এটা বস্তু ব্যৱহাৰ কৰা হয়, যাৰ নাম হৈছে জুদিমা ৱাইন ৰাইচ। এইটো সুৰা বনোৱাৰ ক্ষেত্ৰত এই ৰাইচটো ব্যৱহাৰ কৰা হয়, জুদিমা ৱাইন ৰাইচ। এই জুদিমা ৱাইন ৰাইচক কি কৰা হৈছে, জিআই টেগ প্ৰদান কৰা হৈছে, গতিকে সেইটো এই ডিমা হাছাও কাৰ্বি আংলঙৰ কাৰণেই ফেমাছ, বেলেগ ঠাইৰ মানুহে সেইটো নাম লৈ কি কৰিব নোৱাৰে, সেই প্ৰডাক্টটো চেল কৰিব নোৱাৰে। তাৰপিছত কৈছে দ্য মিনিষ্ট্ৰি অফ লেবাৰ এণ্ড এমপ্লয়মেণ্ট এণ্ড মাইক্ৰ'ছফ্ট ইণ্ডিয়া লঞ্চ ডিজি সক্ষম প্ৰগ্ৰাম। ভাৰতৰ যিটো মিনিষ্ট্ৰি অফ লেবাৰ এণ্ড এমপ্লয়মেণ্ট আছে, অৰ্থাৎ যি শ্রম মন্ত্রালয় আছে, শ্রম আর নিয়োগের যে মন্ত্রালয় আছে, সেই মন্ত্রালয়ে কি করেছে, মাইক্রোসফট ইন্ডিয়ার লগত লগ লাগি একটা প্রোগ্রাম লঞ্চ করেছে, যার নাম হয়েছে ডিজি সক্ষম প্রোগ্রাম। প্রশ্নটা এনেকা আহিব পারে যে মিনিষ্ট্রি অফ লেবার এন্ড এমপ্লয়মেন্টে কার লগত সংযুক্ত হয়ে ডিজি সক্ষম প্রোগ্রাম লঞ্চ করেছে, সেটো হব মাইক্রোসফট ইন্ডিয়ার লগত, মনত রাখব। আর এই কি এই ডিজি সক্ষম প্রোগ্রাম, ডিজি সক্ষম প্রোগ্রামের জড়িয়ে কি করা হয়, যখন ইয়ত আছে এই ইয়ত সকলক ডিজিটাল মাধ্যমত শিক্ষা প্রদানের উপর গুরুত্ব আরোপ করা হয়েছে, ডিজিটাল শিক্ষার প্রতি মানে আকর্ষিত করবলে সেই প্রোগ্রাম লঞ্চ করা হয়েছে। এইটাও মনত রাখব, 2021 সনতেই লঞ্চ করা হয়েছে, কারণ আমি অক্টোবরের যে কারেন্ট এফেয়ার্স তার উপরতে আমি আলোচনা করে আসু। নেক্সট কোয়েশনটে কৈছে, চিদানন্দ রাজঘট্টা রোড দ্য বুক কমলা হেরিস ফিনোমিনেল ওমেন। চিদানন্দ রাজঘট্টায় কি করেছে, কমলা হেরিস ফিনোমিনেল ওমেন নামৰ এখন গ্রন্থ রচনা করেছে। কমলা হেরিসর বিষয়ে আমি শুনেছ সকলে, কমলা হেরিস কি আছিল, কমলা হেরিস ইউএসএর প্রথমগারী মহিলা উপরাষ্ট্রপতি আছিল, আর তেখেত ভারতীয় মূলর আছিল, সেইটো মনত রাখব, কমলা হেরিস ভারতীয় মূলর আছিল, আর তেখেত ইউএসএর প্রথমগারী মহিলা উপরাষ্ট্রপতি আছিল। নেক্সট,
वेंकटा राघवन शुभ श्रीनिवासन वेंकटा राघवन आपन लगे पाउच करी नोट करी लो कारण अलग दिघलिया नाम वेंकटा राघवन शुभ श्रीनिवासन रोट द बुक द ओरिजिन स्टोरी ऑफ इंडियन इंडियास स्टेट द ओरिजिन स्टोरी ऑफ इंडियास स्टेट नामर एखन ग्रंथ कोने लिखिसे वेंकटा राघवन शुभ श्रीनिवासन नामर एगराकी लेखके भारतर होय आरो এই গ্রন্থখনত তেখেতে কি প্রকাশ কৰিছে যে আমাৰ ভাৰতৰ যে বিভিন্ন ৰাজ্য সমূহ আছে আৰু কেন্দ্ৰীয় শাসিত অঞ্চল সমূহ আছে এই সমূহৰ উৎপত্তি কেনেকুৱা হৈছে আৰু সময়ৰ লগত এই সমূহ কেনেকুৱা পৰিৱৰ্তন হৈ আছে এই সম্পৰ্কে তেওঁ গ্রন্থখনত ব্যাখ্যা আগবঢ়াইছে নেক্সট ৱৰ্ল্ড হেবিটেট ডে 221 ৱাজ সেলিব্ৰেটেড অন 4th অক্টোবৰ 2021 চনৰ ৱৰ্ল্ড হেবিটেট ডে অৰ্থাৎ বিশ্ব যিটো বাসস্থান দিব আবাহ দিব এইটো পালন কেতিয়া কৰা হৈছিল 4th অক্টোবৰ তাৰিখে পালন কৰা হৈছিল যথেষ্ট গুৰুত্বপূৰ্ণ আপোনালোকে এটো মনত ৰাখিব যে ৱৰ্ল্ড হেবিটেট ডে প্ৰতি বছৰৰ অক্টোবৰ মাহৰ যিটো প্ৰথম সোমবাৰ অক্টোবৰ মাহৰ প্ৰথম সোমবাৰে কি কৰা হয় ৱৰ্ল্ড হেবিটেট ডে হিচাপে পালন কৰা হয় 4 অক্টোবৰ পৰিছে এই বছৰত সেই কাৰণে 4 অক্টোবৰত পালন কৰা হৈছে নেক্সট ইন্টাৰনেশ্যনেল কফি ডে 2021 অৰ্থাৎ 2021 বৰ্ষৰ ইন্টাৰনেশ্যনেল কফি ডে কেতিয়া পালন কৰা হৈছিল ৱাজ সেলিব্ৰেটেড অন 1st অক্টোবৰ অক্টোবৰৰ প্ৰথম দিনাখন কি কৰিছিল 1 তাৰিখে কি কৰা হৈছিল ইন্টাৰনেশ্যনেল কফি ডে পালন কৰা হৈছিল 2015 বৰ্ষৰ পৰা এটো জানি থবা 2015 বৰ্ষৰ পৰা ইন্টাৰনেশ্যনেল কফি ডে পালন কৰি অহা হৈছে আৰু আমাৰ ভাৰত কফি উৎপাদনৰ ক্ষেত্ৰত এছিয়াৰ ভিতৰত তৃতীয় স্থান দখল কৰিছে আৰু বিশ্বৰ ভিতৰত ষষ্ঠ স্থান দখল কৰিছে আব্দুল ৰাজাক গুৰনা ৰিসিভ 221 নোবেল প্ৰাইজ ইন লিটাৰেচাৰ এইটো যথেষ্ট গুৰুত্বপূৰ্ণ 2021 বৰ্ষৰ নোবেল প্ৰাইজ সাহিত্যৰ ক্ষেত্ৰত কাৰণ বিভিন্ন ক্ষেত্ৰত কি দিয়া হয় নোবেল প্ৰাইজ দিয়া হয় সাহিত্যৰ ক্ষেত্ৰত কোনে লাভ কৰিছে আব্দুল ৰাজাক গুৰনাহে এই বঁটা লাভ কৰিছে মাইক্ৰছফ্ট টীম ৰিচিভ 221 চি কে প্ৰহ্লাদ এৱাৰ্ড মাইক্ৰছফ্ট টীম যিটো আছে মাইক্ৰছফ্ট যিটো কোম্পানী সেই মাইক্ৰছফ্ট টীমে কি কৰিছে লাভ কৰিছে চি কে প্ৰহ্লাদ এৱাৰ্ড লাভ কৰিছে কিহৰ কাৰণে এই বঁটা লাভ কৰিছে তেওঁলোকে গ্ল'বেল বিজনেছ ছাষ্টেইনেবিলিটিৰ কাৰণে মাইক্ৰছফ্ট টীমে কি কৰিছে এই বঁটা লাভ কৰিবলৈ সক্ষম হৈছে মাইক্ৰছফ্টৰ চিইঅ কোন মাইক্ৰছফ্টৰ চিইঅ হৈছে সত্য নাদেল্লা মনত ৰাখিব সত্য মই লিখি দিছোঁ এইটো এছ এ টি ৱাই এ সত্য নাদেল্লা এন এ ডি ই ডাবল এল এ সত্য নাদেল্লা হৈছে মাইক্ৰছফ্টৰ চিইঅ ইয়াৰ পৰৱৰ্তী যিটো প্ৰশ্ন এইটোৱে কৈছে ডক্টৰ ৰণদীপ গুলৰিয়া ৰিচিভ 22nd লাল বাহাদুৰ শাস্ত্ৰী নেশ্যনেল এৱাৰ্ড ডক্টৰ ৰণদীপ গুলৰিয়াই কি কৰিছে 22nd লাল বাহাদুৰ শাস্ত্ৰী নেশ্যনেল এৱাৰ্ড লাভ কৰিছে 2021ত লাভ কৰিছে ৰশ্মি মাধুৰী ৱন দ্য টাইটেল অফ মিছ আৰ্থ ইণ্ডিয়া 2021 2021 বৰ্ষৰ মিছ আৰ্থ ইণ্ডিয়াৰ যিটো খিতাপ এই খিতাপ কোনে লাভ কৰিছে ৰশ্মি মাধুৰীয়ে লাভ কৰিছে আৰু ৰশ্মি মাধুৰী ফ্ৰম বেংগালোৰ সেইটো মনত ৰাখিব জাৰ্মানী হেজ লঞ্চ দ্য ৱৰ্ল্ড ফাৰ্ষ্ট অট'মেটিক এণ্ড ড্ৰাইভাৰলেছ ট্ৰেইন জাৰ্মানী প্ৰথম ৰাষ্ট্ৰ হিচাপে পৰিচয় লাভ কৰে যিটোৱে কি কৰে যিখন ৰাষ্ট্ৰই কি কৰে অট'মেটিক আৰু ড্ৰাইভাৰলেছ ট্ৰেইন পৃথিৱীৰ ভিতৰত প্ৰথম কি কৰে লঞ্চ কৰে জাৰ্মানীয়ে লঞ্চ কৰে আৰু সেইটো মনত ৰাখিব যে এই জাৰ্মানীৰ যিটো ট্ৰেইন সেই ট্ৰেইন বৰ্তমান সময়ত কি কৰা নাই পেছেঞ্জাৰ কেৰি কৰা নাই ডিচেম্বৰ মাহৰ পৰা পেছেঞ্জাৰ কেৰি কৰা ষ্টাৰ্ট কৰিব তাত কোনো ধৰণৰ ড্ৰাইভাৰ নাই এইটো অট'মেটিক হয় এটা কুৱেশ্যন আপোনালোকৰ কাৰণে কমেণ্ট ছেকশ্যনত আপোনালোকে জনাব হু ৱাজ দ্য ফাৰ্ষ্ট মিছ ৱৰ্ল্ড ফ্ৰম ইণ্ডিয়া ভাৰতৰ প্ৰথমগৰাকী বিশ্ব সুন্দৰী কোন সেই প্ৰশ্নটোৰ উত্তৰ আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব বন্ধুসকল আজিৰ ভিডিঅ' আমি ইয়াতে সামৰণি মাৰিলোঁ যদি আপোনালোকে ইয়াৰ পাৰ্ট টু বিচাৰে তেনেহ'লে কমেণ্ট ছেকশ্যনত আপোনালোকে জনাব পাৰ্ট টু প্ৰভাইড কৰিম প্ৰতি মাহৰ যিটো কাৰেণ্ট এফেয়াৰ্ছ সেইটো আপোনালোকে মাহৰ এণ্ডিঙত আপোনালোকে পাই যাব যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে বিভিন্ন ধৰণৰ নলেজেবল ভিডিঅ'সমূহৰ আপডেটসমূহ আপোনালোকে সৰ্বপ্ৰথমে লাভ কৰিব পাৰে জয় আই অসম জয় হিন্দ